এইবেলি মই ফেসবুক আৰু ইউটিউবৰ টকাৰে নতুন এখন ল্যাপটপ কিনিলো তো কি ল্যাপটপ কিমান টকা মই ফেসবুক আৰু ইউটিউবৰ পৰা পাও সব জানাম আপোনালোকক তো আপোনালোকে ভিডিঅটো একদম সম্পূৰ্ণকৈ চাই থাকক বন্ধুসকল ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল তো জলদি ল্যাপটপ আনবক্সিং কৰিব লাগে তো বন্ধুসকল এইখনেই হল মোৰ নতুন ল্যাপটপ Lenovo তো মই আনবক্সিং কৰিছো দিয়া গাইস মই তো দোকানৰ পৰা যেহেতু কিনিছো ইয়াত মানে বহুত হাবিজাবি লিখা আছে প্ৰাইস কিমান কি প্ৰসেসৰ ব্যাটাৰী কিমান এভৰিথিং দিয়া আছে ইয়াত সব না কাৰ্টনত আহি যাব ৰিসাইকেল পেপাৰ বোৰ্ড ইয়াত লিখা আছে অফিস হোম এন্ড স্টুডেন্ট মানে এইখন গেমিং ল্যাপটপ নহয় গাইস নরমাল আৰু কিন্তু নরমাল হলেও বিখ্যাত প্ৰসেসৰ আছে এইখনত জলদি আনবক্সিং কৰিব লাগে চাওক মেইন মালটো হল এইটো ইয়াৰ ভিতৰত আছে ইউজাৰ মেনুৱেল এইবিলাকৰ দৰকাৰ নাই গাইস এইবিলাক এনেই দিয়ে আৰু নালাগে গাইস এইবিলাক আৰু নেক্সট আছে চাওক চাৰ্জাৰ বৰ্তমান ল্যাপটপৰ চাৰ্জাৰ টিকুট মানি হৈ গৈছে চাৰ্জাৰতো Lenovo লেখা গাইস এই টিকুট মানে চাৰ্জাৰটো হল 55 ওয়াটৰ মানে 1.5 ঘণ্টা ভিতৰতে মানে ফুল চাৰ্জ হৈ যায় আৰু এবাৰ যদি মই ল্যাপটপটো ফুল চাৰ্জ কৰো মানে 6 ঘণ্টা ইউজ কৰিব পাৰো তো ভিতৰতে গাইস নাই আৰু এইখিনি আৰু তো এইটো পেলাই দিলো এতিয়া মেইন মালটো আনবক্সিং কৰিব লাগে ব্ল্যাক ফর্ম দি দিছে গাইস আতৰাই দিলো এইটো ইয়াৰ পৰা আতৰাই দিলো আনবক্সিং কৰি দিলো তো ৰেডি 3 2 1 অন হৈ গল চাইছে বৰ্তমান উইন্ডোজ গাইস একদম মোবাইলৰ দৰে আপোনাৰ মোবাইলত যেনেকুৱা সেটিং আৰু ল্যাপটপতো বৰ্তমান সেম সেটিং তো মই ঘূৰাই ললো চাওক একদম স্লিম ইয়াৰ থিকনেসটো চাওক গাইস ওভাৰঅল একদম স্লিম চাইছে একদম স্লিম ল্যাপটপ ডিসপ্লেটো এবাৰ আপোনালোকে চাওক বম ডাঙৰ স্ক্রিন 15.6 ইঞ্চিৰ থিকনেস চাওক একদম অলপখিনি বৰ্তমান নেক্সট লেভেল বনাইছে আৰু উইন্ডোজ বৰ্তমান আপুনি সব ইউজ কৰিব পাৰে ল্যাপটপত আগত যেনেকুৱা কৈ গাইস এক্সট্ৰা এন্টিভাইৰাছ ভৰাব লাগিছিল ডিভিডি ভৰাব লাগিছিল ইটো হিটো বৰ্তমান সব জামানা উইন্ডোজে উঠাই দিছে এই চাওক হোৱাটসঅ্যাপ তাহলে হোৱাটসঅ্যাপ তাৰপিছত ফেসবুক সব আপনি ইউজ কৰিব পাৰে এআই চাওক ইউটিউব আৰু আপোনালোকে মিউজিক ডলবি এটমষ্ট সাউন্ড পায় মানে একদম হলৰ নিচিনা আপুনি পারফরম্যান্স পাব ট্র্যাকপ্যাডটো গাইস বহুত ডাঙৰ আপুনি চাওক এবাৰ বহুত ডাঙৰ ট্র্যাকপ্যাড আৰু ইয়াত মানে বম ডাঙৰ মানে কিবোর্ড কিবোর্ডত মানে সব দিয়া আছে এইটো সাইডত ধৰকচোন 1 2 3 4 সব দিয়া আছে মানে 15.6 ইঞ্চিৰ ল্যাপটপ হয় সেই কাৰণে আৰু এইখনৰ প্ৰসেসৰো বহুত ধুনিয়া ইন্টেল i5 আছে 512 জিবি এসএসডিৰ কাৰণে গাইস বহুত ফাস্ট হয় ল্যাপটপ মানে আগত কি হৈ আছিল গাইস বাৰে বাৰে ৰিফ্ৰেশ কৰিব লগা আছিল কিন্তু বৰ্তমান হেতু জামানা উইন্ডোজৰ পৰা উঠাই দিছে মানে প্ৰসেসৰ তাৰপিছত হাৰ্ড ডিস্ক মেমৰি সব মানে পাৱাৰফুল বনাই দিছে উইন্ডোজে আপুনি এই ল্যাপটপখন ডাইৰেক্ট অফ কৰিব নালাগে মানে শাটডাউন কৰিব নালাগে আপুনি কৰবাত গৈ আছে ডাইৰেক্ট আপুনি এনেকা কৰি অফ কৰি দিয়ক ডাইৰেক্ট অফ মই অন কৰি দিম চাওক মই অন কৰাত যিমান সময় লাগি আছে সিমান সময়তে চাওক অন লগে লগে অন হৈছে 1 সেকেন্ডও নালাগে 1 সেকেন্ডৰ আগতে অন হৈ যায় বহুত ফাস্ট গাইস আপনি যদি দুটা আঙুলিৰে এনেকুৱা কৰে তেনেহলে আপ ডাউন কৰিব পাৰে এনেকা যদি কৰে আপ এনেকা যদি কৰে ডাউন চাওক ইয়াত হোৱাটসঅ্যাপ ইনষ্টাগ্ৰাম টেলিগ্ৰাম স্পটিফাই সব আছে চাওক হৈছে স্পটিফাই মিউজিক আৰু ডিজনি প্লাস হটস্টার কক নেটফ্লিক্স কক এভরিথিং আপনি ইউজ কৰিব পাৰে বৰ্তমান ল্যাপটপ আপগ্রেড গাইস আগৰ নিচিনা নাই চাওক আগত কি আছিল এই সাইটত মানে এইবিলাক এপ সাইটত আছিল কিন্তু বৰ্তমান সব তলত আহি গৈছে তো বাৰে বাৰে অফ অন কৰাৰ কোনো ধৰণৰ সিস্টেম নাই ডাইৰেক্ট শাটডাউন কৰিব নালাগে আপনি এনেকা কৰি ডাইৰেক্ট অন কৰক অন কৰিলে অন হৈ গল হৈছে ডাইৰেক্ট কোনো ধৰণৰ মানে শাটডাউন কৰিব নালাগে পাৱাৰত অফ কৰিব নালাগে আপনি 20 দিন 1 মাহ 2 মাহ পিছত আহি অন কৰক তথাপি লগে লগে অন হৈ যাব আৰু জানে আৰু উইন্ডোজ মেট্ৰিক ল্যাপটপৰ পৰা আৰম্ভ কৰি ফেমাস আৰু উইন্ডোজ এই ল্যাপটপত গাইস ওয়েবক্যামও কৰিব পাৰে আপুনি ভিডিও কল এই ইয়াত মানে ক্যামেৰা আছে গাইস এটো আতৰাই দিব লাগে মই দেখাই দিও এই চাওক ইয়াৰ ভিতৰত ক্যামেৰা আছে হৈছে আৰু এই ক্যামেৰাটো ডাইৰেক্ট আপুনি সিকিউৰিটিৰ কাৰণে যদি আপুনি অফ কৰি থব বিচাৰে তেনহলে ডাইৰেক্ট ইয়াৰ পৰা অফ কৰিব পাৰে চাওক ইয়াৰ পৰা অন কৰিব পাৰে এইখন হল উইন্ডোজ 12 জেনাৰেশন গাইস উইন্ডোজৰ কাম উইন্ডোজত আৰু ম্যাকবুকৰ কাম ম্যাকবুকত কিন্তু উইন্ডোজও আজিকালি কম নহয় গাইস কাৰণ জানি আৰু বিল গেটছৰ কোম্পানী উইন্ডোজত আপুনি বৰ্তমান এ নিয়াৰ বাই শেয়াৰ যে আছে এন্ড্ৰইডৰ নিচিনা নিয়াৰ বাই শেয়াৰ কৰিব পাৰে আপুনি ডিসপ্লে ব্ৰাইটনেস ফোন লিংকস এভরিথিং কৰিব পাৰে চাওক গাইস প্ৰাইস লিখা থাকে 50-52 হাজাৰ টকা কিন্তু ইমান বেছি নলাই আপুনি ডিসকাউন্ট মিলাই 40-42 হাজাৰ টকাতে এইখন ল্যাপটপ পাই যাব মান টকা আন কৰো মাহত এক মাহৰ টকাৰে এখন ল্যাপটপ কিনিব পাৰো আৰু আৰামছে স্পন্সৰ সব ভাবি যাবি মিলাই তো কেনেকুৱা লাগিছে মোৰ নতুন ল্যাপটপ তো কমেন্ট কৰি জনাই দিয়ক আৰু যদি আপোনালোকে ফলো কৰা নাই ফেসবুকত জলদি ফলো কৰক বাই বাই